নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ঋতুপন গগৈয়ে পুনৰবাৰ মোৰ ইউটিউব চেনেল আৰজিছ এডুকেশ্যন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। নমস্কাৰ, মই ঋতুপন গগৈ। মই ষ্টুডেণ্ট ইণ্ডিয়া লিমিটেডৰ এমপ্লয়ী হয়। সমগ্ৰ শিক্ষাৰ অধীনত আপোনালোকৰ বিদ্যালয়সমূহত আগবঢ়োৱা স্মাৰ্ট পেনেলৰ কিছু কথা আভাস দিবলৈ লৈছোঁ। যেনে স্মাৰ্ট টিভিটো আপোনালোকে কেনেকৈ অন কৰিব, কেনেকৈ অফ কৰিব, ইউপিএছৰ লগত কেনেকৈ কানেকশ্যন কৰিব, স্মাৰ্ট পেনেলখনত ইউটিউবটো কেনেকৈ চলাব, লগতে ৰাউটাৰৰ লগত কেনেকৈ স্মাৰ্ট টিভিটো কানেকশ্যন কৰিব, এই সৰু সৰু কথাবিলাক আমি আজি গম পাম। এই সকলোবিলাক কথা গম পোৱাৰ আগতে এই পেনেলখনৰ লগত আমাৰ অতি গুৰুত্বপূৰ্ণ কিছুমান বস্তু আহিছে। সেই বস্তুবিলাকনো কি কি আমি প্ৰথমে চিনাকি হৈ লওঁ আছোঁ। পোনপ্ৰথমে আছে আমাৰ তিনিটাকৈ বেটেৰী, আৰু বেটেৰীৰ লগত এডাল বেটেৰী ৰেক আছে। এইটো হৈছে ইউপিএছ। এই গোটেইটো হৈছে এটা কেবিনেট য'ত দুখন হোৱাইট বৰ্ড আছে, আৰু এইটো হৈছে এখন স্মাৰ্ট পেনেল, যাক আমি শ্বৰ্ট ফৰ্মত IFP বুলি কওঁ, আৰু যাৰ ফুল ফৰ্মটো হৈছে ইণ্টাৰেক্টিভ ফ্লেট পেনেল। আৰু ইয়াৰ চাইজটো হৈছে 65 ইঞ্চ, যিটো আমি ডায়গনেলি অৰ্থাৎ ধুনীয়াকৈ জোখা হয়। আৰু ইয়াৰ ষ্ট'ৰেজ সম্পৰ্কে ক'বলৈ গ'লে ৰেম আছে ইয়াত 4 GB, আৰু ইণ্টাৰনেল স্পেচ আছে আপোনালোকৰ 32 GB। আৰু ইয়াত দুটা এক্সটাৰ্নেল স্পীকাৰো আছে লগতে, আৰু এই টিভিটো হৈছে আপোনালোকৰ Android 11 ভাৰ্জন। পোনপ্ৰথমে আমি ইউপিএছটো কেনেকৈ ব্যৱহাৰ কৰিব পাৰি এই বিষয়ে জানি লোৱা হওক। প্ৰথমে আমি MCB অৰ্থাৎ মেইন চুইচটো অন কৰিম। ওপৰফালে অন আৰু তলৰফালে অফ বুলি আছে। চুইচটো আমি ওপৰলৈ কৰি অন কৰি দিম। তাৰপিছত আমি বৰ্ডত থকা এই চুইচটো অন কৰি দিম। অন কৰি দিয়াৰ লগে লগে ইয়াত পোহৰ ওলাব। ইয়াত ইউপিএছত আমাৰ তিনিটা বটন আছে, ওপৰটো অফ, মাজৰটো মিউট, তলৰটো অন। অন কৰিবলৈ হ'লে আমি মিউট আৰু অন দুইটা বটন একেলগে প্ৰেছ কৰিব লাগিব। বিপকৈ এটা চাউণ্ড হ'ব আৰু ইয়াত পোহৰ ওলাব। তেতিয়াই আমি গম পাম যে ইউপিএছটো অন হৈছে। ইউপিএছটো অন কৰাৰ পাছত আমি এই চুইচ বৰ্ডত থকা চুইচকেইটা অন কৰি দিম। এই ডাঙৰ টেবুলডাল যে দেখিছে, এইডাল হৈছে আমাৰ পেনেলখনৰ টেবুল। এই চুইচটো অন কৰি দিম। তাৰপিছতে এই সৰু কেবুলডাল হৈছে আমাৰ এক্সটাৰ্নেল যি দুটা স্পীকাৰ আছে তাৰ টেবুল, এইটো অন কৰি দিম। তাৰপিছতে আমাৰ এডপ্টাৰটো আছে, এডপ্টাৰটো হৈছে এই ৰাউটাৰটোৰ কেবুল, এইটো আমি অন কৰি দিম। অন কৰি দিয়াৰ পাছত পাৱাৰ বটনটোত এই পেনেলখনত ৰেড কালাৰ হৈ জ্বলিব, আৰু এইটো আমি লগে লগে প্ৰেছ কৰি দিম। প্ৰেছ কৰি দিয়াৰ লগে লগে পাৱাৰ বটনটো ব্লু কালাৰ হৈ যাব আৰু পেনেলখন অন হ'ব। অন হোৱাৰ পাছত আপোনালোকে হোম স্ক্ৰীণত এণ্ড্ৰইড দেখিবলৈ পাব, লগতে চাৰিটাকৈ আইকন দেখিবলৈ পাব। প্ৰথম আইকনটো হৈছে এপ্লিকেশ্যন, ছেকেণ্ডটো হৈছে ফাইল মেনেজাৰ, থাৰ্ডটো হৈছে হোৱাইট বৰ্ড, আৰু ফ'ৰ্থটো হৈছে ৱায়াৰলেছ পজিশ্যন। আপোনালোকে যিহেতু সকলোৱে এণ্ড্ৰইড ফোন ব্যৱহাৰ কৰে, ঠিক তেনেদৰে এই স্মাৰ্ট পেনেলটো এণ্ড্ৰইড ফোনৰ দৰে একেই, মাত্ৰ ইয়াৰ ডিফাৰেঞ্চটো হৈছে ইয়াৰ আকাৰ আৰু আকৃতিটো অলপ ডাঙৰ। ঠিক আছে, তেন্তে এতিয়া পৰৱৰ্তী পৰ্যায়লৈ যোৱাৰ আগতে আমি এই স্মাৰ্ট পেনেলখন ইণ্টাৰনেট কানেকশ্যনটো কেনেকৈ কৰিব পাৰি এই ৰাউটাৰটোৰ লগত, এই বিষয়ে আমি জানো আহোঁ। ইণ্টাৰনেটটো কানেকশ্যন কৰিবলৈ আমি পোনপ্ৰথমে এপ্লিকেশ্যন আইকনত যাব লাগিব। তাৰপিছত আমি ছেটিংছ আইকনত ক্লিক কৰিম। ইয়াতে দেখিব এনে কমন ছেটিং নেটৱৰ্ক এনেকৈ ওলাব। নেটৱৰ্কত আমি যাম। তাৰপিছত যাম আমি ৱায়াৰলেছ নেটৱৰ্ক। ৱায়াৰলেছ নেটৱৰ্কত যোৱাৰ লগে লগে আপোনালোকে কেতিয়াবা মোবাইলৰ লগতো কানেকশ্যন কৰিবলগীয়া হ'ব পাৰে, ৰাউটাৰৰ লগতো কানেকশ্যন কৰিবলগীয়া হ'ব পাৰে। ইয়াত আপোনালোকৰ গোটেই ডিভাইচৰ নেমবিলাক শ্ব' হ'ব। যিহেতু এই ৰাউটাৰটো ৰেকম হয়, সেইবাবে ইয়াত আমাৰ ডিভাইচ নেমটো ৰেকম বুলি শ্ব' হৈছে। ইয়াত আমি এতিয়া ক্লিক কৰি দিম। ক্লিক কৰাৰ লগে লগে আমাক এতিয়া পাছৱৰ্ড বিচাৰিছে। এই ৰাউটাৰটোৰ বেক চাইডে আমাৰ পাছৱৰ্ডটো লিখা থাকে, সকলোৰে ৰাউটাৰত থাকিব। এতিয়া আমি পাছৱৰ্ডটো ইয়াত ক্লিক কৰিম। পাছৱৰ্ডটো দিয়াৰ পাছত এনেদৰে কানেক্টেড বুলি ওলাব। এতিয়া আমি ক্ৰছ চিনটো দি ক্ৰছ কৰি দিম। এতিয়া আমি কেনেকৈ গম পাম যে এই ৰাউটাৰটোৰ লগত পেনেলখন কানেক্টেড হৈছে? সেই ওপৰফালে চুকত যিটো ৱাইফাই চিম্বল আছে, এই চিম্বলটো যেতিয়া আহিব তেতিয়াই আমি গম পাম যে এই পেনেলখনৰ লগত ৰাউটাৰটো কানেকশ্যন হৈ গৈছে।